যদি পাতিব লাগে বিয়া মোক এখন পালসার দিয়া আমি দিব নোৱাৰো গতিকে দৰাক উভতাই নিয়া কইনা নিবলৈ আহি বাইক বিচৰা দৰা খালি হাতেৰেই উভতিল ঘটনা মৈৰাবাৰী এয়া দৰা নাম জহিৰুল ইছলাম জহিৰুলৰ বিয়া ঠিক হ'ল কইনা নিবলৈ আহিল জহিৰুল কিন্তু বিয়াৰ কিছু সময় পূৰ্বে বিয়াঘৰত লাগিল অথন্তৰ দৰাৰ পৰিয়ালক যৌতুক লাগে যৌতুকত লাগে এখন বাইক তাকো পালসাৰ লগতে দিব লাগিব দামী ফাৰ্নিচাৰ কইনাঘৰে দৰাঘৰৰ এই দাবী শুনি হতবাক হ'ল দৰিদ্ৰ পৰিয়ালটোৰ সামৰ্থ্য নাই এখন বাইক কিনি দিবলৈ সিহঁতে কি বাইক খুজিছিল নেকি আপুনি গম নাপায় নেকি যে আপোনাৰ দেউতাকে যে আৰু আপোনাৰ মাকে আপোনাৰ বাইটিয়ে যে হেৰি খুজিছিলে বাইক খুজিছিলে যে এতিয়া কি কৰা যায় স্থানীয় লোকে দৰা আৰু দৰাৰ পৰিয়ালক আবদ্ধ কৰি জবাবদিহি কৰি বিদায় দিলে নাই কইনা নাই বাইক আপোনালোকে খুজিছিলে বাইক কালি আজি বিয়া কালি আপোনালোকে বিয়া খুজিছে হেৰি খুজিছে বাইকটো খুজিছে কালি একদিনৰ ভিতৰত কেনেকে মিলাই দিব দুখীয়া মানুহ বাইকটো কেনেকে মিলাই দিব বাইক আৰু কি কি লাগে আৰু কি কি দাবী কৰিছিলে বাইক আৰু কি ফাৰ্নিচাৰ বস্তু খুজিছিলে এতিয়া দুখীয়া মানুহ সিহঁতক দিব নোৱাৰে কাৰণে আপোনালোকৰ বিয়াটো মানা কৰি দিছে লাজতে তলমুৱা হৈ খৰখেদাকৈ দৰা হ'ল খৰমুৱা খালী হাতেৰে অহা দৰাক বাটত যদি কোনোৱে মাতিছে চিধাই কৈ দিছে দৰাই নাই সময় নাই চাওঁ চাইড দিয়া মৈৰাবাৰীৰ পৰা ৰফিকুল ইছলাম আৰু তেজপুৰৰ পৰা ঐশ্বৰ্য শইকীয়া এনিটাইম 24গৰমৰ দিন আপোনাৰো চুলিকোচাই হওক বা স্কিনখনেই হওক যতন লোৱাটো প্ৰয়োজনীয় নহয় জানো লগতে হাত ভৰি যতনো খুবেই প্ৰয়োজনীয় পিছে সমস্যাৰ কথা ক'বলৈ গ'লে শেষ নকত কিয়নো তাতোতকৈ ডাঙৰ সমস্যাটো হ'ল মেদবহুলতা ওজন বৃদ্ধি পিছে এই আটাইবোৰৰ সমাধান এতিয়া আপোনাৰ একেবাৰে নিচেই কাষত আপোনাৰ কাষত ভেলিচিমোবিছ য'ত থাকিব শ্লিমিং বিউটি ডাৰ্মেট লেজাৰ পিলিং ট্ৰিটমেণ্টকে আদি কৰি ভিন্ন ফেচিলিটিজ আপোনাৰ বাবে এই মাহে আউট ষ্টেচনৰ পৰাও আহে এস্থেটিক বিশেষজ্ঞসকল খুব কম খৰচতে লাভ কৰক আপুনি ভুগি থকা সমস্যাৰ সকলোখিনি সুবিধা গতিকে দেৰি কিহৰ আজিয়ে যোগাযোগ কৰক 9395305278 অথবা 8638403507 নম্বৰত গতিকে আজি ভিজিট কৰক গুৱাহাটী মহানগৰী ছুপাৰ মাৰ্কেট বাছ ষ্টপৰ নিচেই কাষত ইউনিক ভেনিউ ফিফ্থ ফ্ল'ৰ অপজিট আসাম ষ্টেট ফায়াৰ চাৰ্ভিছ জি এছ ৰোড গুৱাহাটী